আজি আমাৰ আদিবাসী শান্তি চুক্তি অনুসৰি আমি আদিবাসী সশস্ত্র সংগঠনৰ সদস্য প্ৰাক্তন সদস্য সদস্যসকলক তেওঁলোকৰ পুনৰ সংস্থাপনৰ বাবে 4 লাখকৈ টকা আগবঢ়ালো 1181 জন প্ৰাক্তন উগ্ৰপন্থী সংগঠনৰ সদস্য সদস্যসকল ইয়াৰ পৰা উপকৃত হ'ব এই সভাতে যোৱা কেইটামান বছৰত আমি কি ধৰণে আদিবাসী আৰু চাহ জনগোষ্ঠী সমাজখনৰ উত্থানৰ বাবে কাম কৰিছো 3% চৰকাৰী চাকৰিৰ সংৰক্ষণ বাগিচাৰ শ্ৰমিকৰ মজদুৰী যোৱা 3টা বছৰত 3বাৰকৈ বৃদ্ধিকৰণ আৰু আমি তেখেতসকলৰ বাবে 30টা পৰ্যন্ত মেডিকেল ছিট সংৰক্ষণকে ধৰি লোৱা ব্যৱস্থাসমূহ কি ধৰণে আমি 129খন হাইস্কুল ইতিমধ্যে যোৱা আঢ়ৈ বছৰত স্থাপন কৰিলোঁ এই ধৰণৰ সামাজিক আৰু অৰ্থনৈতিকভাৱে লোৱা ব্যৱস্থাসমূহৰ কথাও মোৰ ভাষণত উল্লেখ কৰিলোঁ আৰু তেখেতসকলক একো একোজন আদৰ্শ যুৱক হিচাপে আদিবাসী আৰু চাহ জনগোষ্ঠী সমাজখনৰ উত্থানৰ বাবে কাম কৰাৰ বাবে আহ্বান জনাম।